Hello everyone! Facebook aru YouTube channel or hokolo khadaisho ke Durga Puja part 2 video tolo hokolo ke sagotam janaisho aru eya nomomi dina puja sabole aisho aru eya pratham khon pujar e gate tu dine bhitorole khumai ahilo aru aji swa ekhon pratham puja aru e puja khon townote hoisile aru eya ধুনিয়া কো মণ্ডপ তো বনাইছে আজি ইখন পূজা প্রথম চাই আরম্ভ করিম বহুত ধুনিয়া ধুনিয়া পূজা আপোনালোকক দেখুৱাম সকলোৱে ভিডিওটো চাব আৰু ভাল লাগিলে লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব আৰু জি সকলে প্ৰথমবাৰ মোৰ চেনেলত ভিজিট কৰিছে সেই সকলে চেনেলটো সাবস্ক্রাইব কৰি কাকতে থকা বেলটো অন কৰি ৰাখিব তেতিয়া মই আপোনালোকৰ লগত কানেক্ট হৈ থাকিম আৰু ইয়া মা দুৰ্গা এজনা এজনাকৈ এখন পূজাত ৰাখিছে এজনা এজনা আৰু এখন পূজাৰ পৰা এতিয়া ওলাই দ্বিতীয় এখন পূজালৈ গ'লোঁ আৰু এখন দ্বিতীয় এখন পূজা এখন কিবা ক্লাব এটাৰে পূজা আছিলে মই বেনাৰত চাবলৈহে নহ'ল আৰু এতিয়া ইয়াৰ পৰা ওলাই আহিলোঁ তৃতীয় এখন পূজা চাবৰ কাৰণে আৰু এই তৃতীয়খন পূজা হ'ল মন্দিৰৰ পূজা মন্দিৰৰ পূজা যদিও গোসাঁই আনি পেলাই পূজা কৰে ৰাধা কৃষ্ণ মন্দিৰ আৰু প্ৰত্যেক বছৰে এনে মা দুৰ্গা আনি পেলাই ইয়াত পূজা কৰে আৰু ইয়াৰ সন্মুখত ৰাধা কৃষ্ণ মন্দিৰটো আৰু মন্দিৰটোৰ এনেকৈ ছাইডতে দুৰ্গা মা প্ৰত্যেক বছৰে আনি পেলাই ইয়াত দুৰ্গা পূজা কৰে আৰু ইয়াত ইয়াতে মা পূজা কৰিছে আৰু ইয়াৰ গোসাঁইখিনি একেলগে আছে আৰু ইয়াৰ পিছত আহিলোঁ ইয়াৰ শান্তিপাৰাৰ পূজা চাবলৈ প্ৰথম গেটৰ পৰা দেখুৱাই দিলোঁ আৰু ইয়াতো ধুনীয়া ডেকৰেশ্যন কৰে এবাৰ কেনেকুৱা কৰিছে ব'লকচোন যাওঁ আমি চাবলৈ আৰু শান্তিপাৰা পূজাখন এনেকৈ দীঘলীয়া ৰাস্তাৰে অকণমান ভিতৰলৈ সোমাই আহিব লাগে আৰু গোটেই ৰাস্তাটোতে লাইটিং কৰিছে এনেকৈ আৰু এইখনেই হ'ল শান্তিপাৰা পূজা বহুত ওখ পেন মণ্ডপটো একদম ওখ আৰু পেণ্ডেলো বহুত ওখ মণ্ডপটোৰ গোসাঁই বহুত ওখত এনেকৈ ৰাখিছে প্ৰত্যেকখন পূজা মা দুৰ্গাৰ অলপ অলপ বেলেগ বেলেগ ৰূপ দেখিবলৈ পোৱা গৈছে আপোনালোক সকলোকে দেখুৱাম সকলো ভিডিঅ'টো চাই থাকিব আৰু এতিয়া বেছি কথা কৈ নাথাকোঁ দিয়ক সকলোৱে বিয়াও পাই বেছি কথা কৈ থাকিলে কাৰণ পূজা উপভোগ কৰক মই খালি কৈ যাম যে কোনখন পূজা কৰ আৰু ইয়াৰ চাৰিওফালে পৰিৱেশটো দেখুৱাই দিছোঁ আৰু এখন নৰপল্লী পূজা ৰঙাপাৰাৰ আমি জানি না কেন জানি না আজ নিজে কেন তো লাগে মন সিজেছে রং লেগেছে এত খুশি দেখিনি আগে আমি পেয়েছি ফিরে পেয়েছি কতদিনের পরে হাসি তাই মনে হয় শুধু মনে হয় যেন এভাবে সুখে ভাসি বরণ শেষে সিঁদুর খেলা থাকবে পেণ্ডেলটোৰ ওপৰত ধুনীয়াকৈ মা বুলি লিখা আছে সন্মুখত গণেশ বাবা গণেশ গোসাঁই ৰাখিছে ৰাখি পেলাই চাৰিওফালে ডেক'ৰেশ্যন কৰি দিছে সেইকাৰণে মোৰ ভাল লাগিছে অকণমান বেলেগ এটা লুক দেখা পালোঁ আৰু ধুনীয়াকৈ চাৰিওফালে সজাই থৈছে ধুনীয়াকৈ চাৰিওফালে সজাইছে আৰু এখন বেলেগ এখন পূজালৈ সোমাই আহিলোঁ এই পূজাখনতো বেলেগ বেলেগ প্ৰত্যেক বছৰে পেণ্ডেল দেখিবলৈ পোৱা যায় ধুনীয়া ধুনীয়াকৈ বনায় আৰু এইবছৰ আহকচোন কিনো বনাইছে ওচৰৰ পৰা চাওঁগৈ আৰু এইবছৰৰ এয়া ঢাৰি আৰু কুলা এনেকৈ আৰু এনেকৈ গোসাঁই এনেকৈ বনাই পেলাই তেনেকৈ দেখা গৈছে মিতালী সংঘৰ পূজা এখন
আর মিতালি সংঘর পূজা এখন এনেকে ভিতরলে সোমাই যাওয়া আর ওলাই যাওয়া এনেকা ব্যবস্থা করেছে। আর এফালে এনেকে সোমাই গে পেলে গোসাঁয় ভিতর দর্শন করব লাগে, আর এ আমি ভিতর দর্শন করে আকো মানে বেলেগ বেলেগ ফালে ওলাই আহিব লাগিব। তেনেকুৱা কৈ বনাইছে। আর পেন্ডেলর গোসাঁই কাপড় বেক সাইডর কাপড়ের লগত পেন্ডেলর কালারটো রাখিছে, সেইভাবে ভাল লাগিছে, সেম সেম হয়েছে। আর এয়া আমি এয়া পেন্ডেলর ভিতরপা ওলাই আহিলো, ওলাই আহি এতিয়া বলক বেলেগ এখন পূজা চাবলৈ যাওঁ। আর এতিয়া আহিছো নামনি গাঁৱৰ পূজা চাবলৈ। অসমীয়া পূজা আহকচোন কেনেকৈ বনাইছে চাওঁ। এখন অসমীয়া মানুহৰ পূজা, নাট মানুহ আছে। আর এখন পূজা দেখিয়ে অসমীয়া যেন প্রভাব পড়েছে দেখবলে পোৱা গল। জাপি আর গামোচারে এই পূজা মণ্ডপক্ষণ বনাইছে, আর গোসাঁইবিলাক সুকীয়া সুকীয়া, বহুত ভাল লাগিছে। আর এতিয়া প্রায় 10:30 বাজিলে, আর উপর ঢোল পেপা গগনা জাপি গামোচা গোটেই অসমীয়া সমাজের সকলখিনি বস্তু এই পেন্ডেলটো দেখবলে পোৱা গল আর ভাল লাগিলে। আর এতিয়া আইছো সবর্ণ সমিতি পূজাখনলৈ। এখনতো বেলেগ বেলেগ নতুনত্ব আমি দেখবলে পাও, সকলোৱে জানে, যিখিনি রঙাপাড়া সকলোৱে জানে বা রঙাপাড়াত পূজা চাবলৈ আহিছে। আর আমি বেক সাইডে দি বেক সোমাইছো, দুইফালে ডেকোরেশন করা আছে কিন্তু আমি ঘুরি ঘুরি এনেকে বেক সাইডে সোমালো। তারপর এখন পূজাত কি বনাইছে আহক এতিয়া ওচৰপা চাওঁ। এখন পূজাত ব্রহ্মকুমারী আনে, এনেকুৱা ধরনের বিভিন্ন ধরনের বেলেগ বেলেগ ফাংশন হয়, বেলেগ বেলেগ ধরনের হয়। এবার ব্রহ্মকুমারী অনা নাই। আর এয়া পেন্ডেলটো বহুত ধুনিয়া ডেকোরেশন হয়েছে, মই আপনাদের দেখাবলে কেনেকে পাইছো। আর এই কোলা কোলা যে অল্প দেখিছে সেইখিনি বাতি দি পেলাই কৈছে, অকমান ওচৰপা আপনাদের দেখাম, আপনাদের সকলোৱে চাব। ধুনিয়া এটা লুক আহিছে বাহিরপা, দূরপা এনেকা লাগে মৌ মাখির যেটু মানে বাঁহর হেরিটো তেনেকা লাগে বহুত দূরপা, কিন্তু ওচরলে গে পেলে যেটা চাইছো বাতি পাটর বাতিবিলাক যে পোৱা যায়, এই বাতিবিলাক পাটর বাতি কিছু পাট দি পেলে যে যেটু বাতি বনায় সেই বাতিটো এনেকে করে করে এনেকে ডেকোরেশন করেছে। আর ভিতর গোসাঁইবিলাকও ইয়াত অকমান বেলেগ বেলেগ ধরনের হয়, বেলেগ বেলেগকৈ বনায় ডেকোরেশনবিলাক। আর সাইডত ধুনিয়া দুজোপা গছ রাখিছে মণ্ডপটোর কাষত, এনেকে ধুনিয়াকৈ বনায় পেলে। আর তাত পাৰ চৰাই ধুনিয়াকৈ দিয়া আছে, আর দেখিলে এনেকুৱা লাগে যেন সঁচা সচি পাৰ। মই অকমান জুম করে আপনাদের দেখাই দিছো, আপনি অকমান দূরপা চালে লাগবে যে পাৰ বগা পাৰ বহি আছে। আর এয়া পূজাখনের আমি মেইন পেন্ডেলর যেটু মানে গেট সেইফালে এতিয়া ওলাই আহিলো, আর ডেকোরেশনখিনি এয়া রঙা কাপড়ের উপর লাইটিং বহুত ধুনিয়া লাগিছে। আর আপনাদের কেনেকুৱা লাগিছে আর কোনখন পূজা ভাল লাগিছে জানাবলৈ নাপাহৰিব। আর আসলে কি জানেনে, পূজা চাই পেলাই ভাল লাগে তেতিয়া যেতিয়া মানুষের সমাগম বেশি হয় পূজার লগতে। আর রঙাপাড়াত আমার এই কথা আছে যে ইয়াত বহুত মানুষের সমাগম হয় পূজা পূজা বুলি কলে, পূজার প্রতি একটা সকলোরে বেলেগ একটা ইচ্ছা মানে ইচ্ছা আছে বা ভক্তি আছে, যেটার কারণে পূজা বুলি কলে সকলে ওলাই যায়। আর প্রত্যেক মেন্ডেলার রাস্তায় বহুত ভিড়, কিন্তু মই আপনাদের ভিডিও করে দেখাব কারণে ভিডিও বহুত দীঘল হয়ে যায়। আর এয়া আহিছো নামঘরের পূজাখনলৈ, যখন দুর্গা মন্দির এবার প্রতিষ্ঠা হয়েছে। প্রত্যেক বছর দুর্গা পূজা হয় আর গোসাঁই আনি পেলাই বিসর্জন করে দিয়ে, কিন্তু ভেটিটো থাকে, কিন্তু এবার ইয়াতে একে দুর্গা মা, মই আপনাদের আগের ভিডিওত দেখাইছিলো দুর্গা মা সিমেন্ট পূজা হব নাই, কোনোবাই যদি আহিব বিচাৰে চাবলৈ আহিব পাৰিব। ইয়াৰ লগতে আছে বিষ্ণু মন্দিৰ, পূজা মন্দিৰ, পঞ্চমুখী হনুমানৰ মন্দিৰ, নামঘৰ আছে বহুত ধৰণৰ নামঘৰ ধুনীয়াকৈ আচ্ছা বজাৰ সংৰক্ষণ আৰু এতিয়া
কমি দিন আহি আছে আছিলোঁ তিনিখন চাৰিখন পূজা পাঁচপন্নখন পূজাটো দেখুৱাটো সম্ভৱ নহয় ঘৰে বাহিৰে মিলাই পাঁচপন্নজন গোঁসাই ৰঙাপাৰালৈ আহিছে পাঁচপন্নখন পূজা হৈছে গতিকে ইমানখিনি দেখুৱাটো সম্ভৱ নহয় আৰু এইখন ডেইলী বজাৰ ছাইডত ৰাস্তাৰ মেইন ৰোডৰ কাষতে হয় এই পূজাখন আৰু এই পূজাখন বেছি এটা জেগা নাই একদম ৰাস্তাৰ ছাইডত তথাপি বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰে অকণমান জেগাতে আৰু গোঁসাইখিনি মই ভিতৰত অকণমান দেখুৱাই দিছোঁ এনেকৈ ছাইড কৰি ৰাখে কাৰণ জেগা একেবাৰে নাই যেতিয়া আৰু ইয়াতো ধুনীয়াকৈ খোৱা বোৱাৰ ব্যৱস্থা কৰে খিচিৰি হওক পায়স হওক আৰু এইফালে আহি দেখিলোঁ একদম বেলেগ ধৰণৰ এজনী ছোৱালীয়ে হ'ব চুজা পিন্ধা প্ৰথমতে খাৰা হৈ হৈ ৰছীডালত গ'ল আৰু এতিয়া বেলেগ বিভিন্ন ধৰণৰ খেলা দেখুৱাই আছে অকণমান আপোনালোককো দেখুৱাই দিলোঁ কিন্তু এইকণতে মই সকলোকে কৈছোঁ ল'ৰা ছোৱালীয়ে যদি ভিডিঅ'টো চাইছে এইটো কিন্তু কেতিয়াও নকৰিব কাৰণ তেওঁলোকৰ ট্ৰেইনাৰ থাকে আৰু প্ৰেক্টিচ থাকে আৰু বেলেগে যদি কৰে কিন্তু অসুবিধা হ'ব আৰু এয়া ইউথ ক্লাবৰ পূজা এখন এতিয়া সোমাই আহিছোঁ গেটেদিনি আৰু ইয়াতো ধুনীয়া ধুনীয়া বেলেগ বেলেগ ডেকৰেশ্যন কৰে দেই ইউথ ক্লাবে আৰু এয়া দীঘলীয়া ৰাস্তাটো এনেদৰে সজাই দিছে মন্দিৰৰ আকাৰত এনেকৈ কাপোৰ লগাই মাজত ছাইডত লাইটিং দি বহুত ধুনীয়া লাগিছে কালাৰিং লাইট কিন্তু লাইটবিলাক টিপিক টাপাক কৰি থকাৰ কাৰণে মোবাইলত অকণমান ভালকৈ দেখি দেখুৱাব পৰা নাই আচলতে কথা নকওঁ বুলি ভাবিছিলোঁ ভাবিছিলোঁ যে কথা নকৰাকৈ ভিডিঅ'টো দিম কিন্তু আপোনালোকে আকৌ কোনখন পূজা কি নাজানিব নহয় সেইকাৰণে আকৌ ক'ব লগা হ'ল বহুত দীঘলীয়া ৰাস্তা আৰু এইখন ৰঙাপাৰাৰ ডেইলী বজাৰৰ মাছ বজাৰৰ ভিতৰত হয় এই পূজাখন আৰু এইটো পেণ্ডেলটো বহুত ধুনীয়াকৈ বনাইছে বক্স বক্স টাইপৰ এনেকুৱাকৈ বহুত ধুনীয়াকৈ বনাইছে আৰু প্ৰত্যেকটো বক্সৰ নিচিনা আছে যে তাৰ ভিতৰত প্ৰত্যেকজন গোঁসাই অৱয়ব কৰি ফটো অঁকা আছে আমাৰ যে কয় 33 কোটি দেৱতা আছে তাৰে সেই দেৱতাৰ ভিতৰত বহুতখিনি যিখিনি আমি পূজা পাৰ্বণ কৰোঁ সেইখিনি দেৱতা ইয়াৰ ভিতৰত দেখিবলৈ পোৱা গ'ল অকণমান মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ ওপৰত মা দুৰ্গা আৰু তলত মা দুৰ্গাৰ নৱৰূপ যি সেই নৱৰূপ আছে বিষ্ণু কৃষ্ণ শিৱ যিখিনি আমি পূজা কৰি আহোঁ সেয়া সকলো ৰূপবিলাক এই বক্স টাইপৰ বনাইছে আৰু ভিতৰত এনেকৈ অংকন কৰা আছে বহুত বেলেগ ধৰণৰ এটা ৰূপ দেখিলোঁ ভাল লাগিলে আৰু এই পূজাখনত বহুত ভিৰ হৈ থাকে আৰু ইয়াৰ সন্মুখত গণেশ বাবা বহুত ডাঙৰকৈ ইয়াৰ বনোৱা আছে এওঁলোকে বহুত পইচা খৰচ কৰি পেলাই বহুত ধুনীয়াকৈ বাজেট কৰি পেলাই পূজাখন বনায় আৰু সেইকাৰণে প্ৰত্যেক বছৰে মই চাবলৈ আহোঁ মোৰ ভিডিঅ'ত আগতেও আপোনালোকে দেখিছে চাগৈ বেলেগ বেলেগ ধৰণৰ বনায় আৰু এয়া দুৰ্গামাৰ ভিতৰত এজনা এজনা গোঁসাই আৰু প্ৰত্যেকজনৰে ডেকৰেশ্যনো সুকীয়া সুকীয়াকৈ এওঁলোকে কৰিছে আৰু ইউথ ক্লাবৰ পূজাখনৰ পৰা এনেকৈ সোমাই পেলাই ওলাই এনেকৈ চাব পাৰি আৰু এই পূজাখনৰ পৰা আপোনালোকক শেষত এখন পূজা দেখুৱাম যিখন পূজা বহুত মানুহ থাকে আৰু মানুহ থকাই নহয় সেইখন এটা মন্দিৰৰ পূজা আপোনালোক সকলোৱে চাব আৰু এইখন হ'ল হৰিসভা মন্দিৰ হৰিসভা মন্দিৰৰ দুৰ্গা পূজা এই মন্দিৰৰ পূজাখনত সপ্তমী অষ্টমী নৱমী দশমী পূৰা এনেদৰে সদায় ভিৰ হৈ থাকে বহুত মানুহৰ সমাগম হয় আৰু এই পূজাখনলৈ যদি নাহোঁ তেতিয়া মানে মনটো এনেকুৱা লাগে যেন কিবা এটা চোৱা নাই প্ৰত্যেক বছৰেই আহোঁ আৰু বহুত মানুহ থাকে সন্ধিয়াৰ পৰা একে গোটেই ৰাতি দিন এনেকেই মানুহ থাকে বহুত মানুহৰ সমাগম হয় আৰু এই পূজাখন চাবলৈ আহে সকলো ইয়াত মা দুৰ্গাক অনা হয় আৰু আনি পেলাই বিসৰ্জন দিয়ে আৰু এনেই মা দুৰ্গাৰ ভেটিও আছে কিন্তু এনেকৈ আজিকৈ মা দুৰ্গা নাই ৰাধাকৃষ্ণ আছে আৰু মন্দিৰটো চাৰিওফালে কৃষ্ণ ভগৱানৰ যি অৱতাৰ সেই অৱতাৰবিলাক ধুনীয়াকৈ বনোৱা আছে যি দশৱতাৰ সেই দশৱতাৰখিনি এটা ধুনীয়া পৰিৱেশ আহিলে মনটো বহুত ভাল লাগে আৰু মা তুলসীও ধুনীয়াকৈ বনোৱা আছে মূৰ্তিৰ ৰূপত তাৰপিছত জয় বিজয় যিবিলাক আছে মানে সেই সকলোবিলাক আৰু এই শ্ৰীকৃষ্ণৰ যি দশৱতাৰ
চাহ বটাৰ এবেৰত ধুনীয়াকৈ মানে গুমুঠি আকাৰত বনাই বনাই থোৱা আছে। আৰু এইফালে মন্দিৰটো মেইন মন্দিৰটো বনাই আছে, সেইবাবে সেইকাৰণে এই গোঁসাই ইয়াত থৈছে। আৰু যেতিয়া মন্দিৰখিনি মানে ৰিপেয়াৰিং কৰিছে কিবা যেতিয়া হ'ব তালৈ নিব, এইখিনি অলপ দিনৰ কাৰণে টেম্পৰেৰীকৈ, কাৰণ ৰিপেয়াৰিং কৰোঁতেতো গোঁসাই তাত থ'ব নোৱাৰে, সেইবাবে ইয়াত থৈছে। আপোনালোকক অকণমান দেখুৱাই দিলোঁ ধুনীয়া হৰিসভা মন্দিৰ। কেতিয়াবা আপোনালোক ওচৰে পাঁজৰে আছে যদি চাবলৈ আহিব পাৰে। সদায় পূজা হয়, সন্ধিয়া ৰাতিপুৱা কীৰ্তন হয়, আৰু আৰতি প্ৰতিযোগিতা হৈ আছে ইয়াত। আৰতি প্ৰতিযোগিতা হৈ আছে, আজি কিন্তু দশমী, বিসৰ্জন হোৱা নাই শনিবাৰ একাদশীৰ বাবে। আমাৰ ইয়াত বিসৰ্জন দেওবাৰে হ'ব, 55 গোঁসাই বিসৰ্জন দেওবাৰে হ'ব। তাৰে 2 নে কি বিসৰ্জন নহয়, কাৰণ সেয়া মন্দিৰৰ মা দুৰ্গা, সেয়া বিসৰ্জন নহয়, আৰু বাকী 53 বিসৰ্জন হ'ব। ইয়াৰ পিছত ভিডিঅ' বিসৰ্জনৰ ভিডিঅ'টো আপোনালোকলৈ এটা বেলেগ ভিডিঅ' দি আগবঢ়াম, আপোনালোক সকলোৱে চাব। আমাৰ ঘৰৰ ওচৰতে বিসৰ্জন হয়, আৰু বিভিন্ন ভংগীমাৰে আৰতি কৰা দেখা পালোঁ। বিভিন্ন ধৰণে বিভিন্ন ভংগীমাৰে মা দুৰ্গাৰ সন্মুখতে আৰতি কৰিছে, আৰতি প্ৰতিযোগিতা কৰিছে। বহুত সময় চালোঁ, তাৰে অকণ অকণ আপোনালোকক দেখুৱাই দিছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হয়। এই হৰিসভা মন্দিৰটোত যেতিয়া দুৰ্গা পূজা চাবলৈ আহোঁ, ঢোল মানে গোটেই মন্দিৰটো ৰজনজনাই থাকে, তোমাৰহে এটা বেলেগ পৰিৱেশৰ অনুভূতি হয়। মনটো এনেকুৱা লাগে যেন পূজা এটা বেলেগ মানে ভক্তিভাৱৰ মানুহৰ মনলৈ আহে। মই বেলেগৰ কথা মই নাজানো, মই যেতিয়া সোমাওঁ সন্ধিয়া এনেকৈ মা দুৰ্গা প্ৰত্যেক বছৰে আমি সোমাওঁ, তেতিয়া এনেকুৱা সোমাই যাওঁতে মনত এটা মা দুৰ্গাৰ প্ৰতি এটা ভাৱ আহে, মানে বহুত জাগ্ৰত তেনেকুৱা ধৰণৰ মানে এটা ভাৱ হয়। মই মোৰ মনৰ ভাৱটোহে কৈছোঁ দেই। আপোনালোকৰ যদি কোনোবা ৰঙাপাৰা আহিছে বা কোনোবা এই মন্দিৰটোলৈ আহিছে তেনেকুৱা, সেইটো মই নাজানো, কিন্তু মোৰ ভাৱটো এনেকুৱা হয় যে মা পূজা একদম হৈ আছে। কিন্তু এইবাৰ অকণমান পূজাখন অকণমান বেলেগ চাইডে পাতিছে, অকণমান সিফালে যেতিয়া মেইন জেগাত পাতে তেতিয়া আৰুৱে ধুনীয়া হয়। আৰু এই বয়সীয়াল মহিলা পুৰুষসকলেও ইমান ধুনীয়াকৈ আৰতি কৰিছে, আপোনালোকক কি ক'ম। অকল যে মহিলাই কৰিছে তেনেকুৱা নহয়, 2 পুৰুষেও কৰিছে। আৰু চাৰিওফালে এতিয়া এয়া 11 বাজিল, আৰু 11 বজাত চাওক মানুহৰ ভিৰ এতিয়াও আছে, গমেই নাপায় যে 11 বাজিলে বুলি। আৰু পাৰ্থী দুৰ্গা মাৰ বিসৰ্জনৰ ভিডিঅ'টো এটা ভিডিঅ' বেলেগ দি পেলাই তাৰপিছত দিম, কাৰণ একেবাৰে পূজা ভিডিঅ'বিলাক কোনো চাবলৈ নিবিচাৰে, সেইবাবে আপোনালোক সকলোৱে সহযোগ কৰিব। আৰু এয়া চাওক কেনেদৰে আৰতি কৰিছে, মুখত ডাঙৰ মলাটো কেনেকৈ কাম লৈছে, লৈ পেলাই ওপৰত আৰু এটা মলা। আৰু ই আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ, থেংক ইউ।